সামৰণি পৰিল আন্তঃজিলা সাব জুনিয়ৰ হেণ্ডবলৰ। প্ৰাগজ্যোতিষপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত দেওবাৰে সামৰণি পৰিল আন্তঃজিলা সাব জুনিয়ৰ হেণ্ডবল প্ৰতিযোগিতা। যোৱা 8 এপ্ৰিলৰ পৰা আৰম্ভ হোৱা এই প্ৰতিযোগিতা উপলক্ষে 500ৰো অধিক খেলুৱৈ আৰু কৰ্মকৰ্তা সমবেত হয়। সদৌ অসম হেণ্ডবল সন্থাৰ সৌজন্যত অনুষ্ঠিত প্ৰতিযোগিতাত প্ৰাগজ্যোতিষপুৰ ক্ৰীড়া সন্থাৰ সভাপতি উৎপল তালুকদাৰ আৰু সম্পাদক দীপক চৰকাৰৰ লগতে জিলা সভাপতি প্ৰফুল্ল তালুকদাৰে পূৰ্ণ সহযোগিতা কৰে। দেওবাৰৰ ফাইনেলত ল'ৰাৰ শাখাত তামোলপুৰ জিলা দলে চেম্পিয়নৰ সন্মান লাভ কৰি 21 সংখ্যক গিৰীন্দ্ৰ শৰ্মা সোঁৱৰণী ট্ৰফী লাভ কৰে। ফাইনেলত দলটোৱে 21-6 গ'লৰ বৃহৎ ব্যৱধানত পৰাস্ত কৰে শিৱসাগৰ দলক। ইফালে ছোৱালী শাখাৰ ফাইনেলত শিৱসাগৰ দলে প্ৰাগজ্যোতিষপুৰ জিলা দলক 8-4 গ'লৰ ব্যৱধানত পৰাজিত কৰি 5ম ভদ্ৰেশ্বৰ বডৌচা ট্ৰফী দখল কৰে। প্ৰতিযোগিতা সম্পৰ্কত অসম হেণ্ডবল সন্থাৰ সভাপতি অমল নাৰায়ণ পাটোৱাৰীয়ে এনেদৰে কয়। অসম হেণ্ডবল সন্থাৰ উদ্যোগত আৰু প্ৰাগজ্যোতিষপুৰ জিলা হেণ্ডবল সন্থাৰ সহযোগত যোৱা 8 তাৰিখৰ পৰা 10 তাৰিখলৈকে ইয়াত অনুষ্ঠিত হৈছে সাব জুনিয়ৰ ল'ৰা আৰু ছোৱালী হেণ্ডবল প্ৰতিযোগিতা। ইতিমধ্যে 19টা বিভিন্ন জিলাৰ পৰা 19টা ল'ৰাৰ দল আৰু 13টা ছোৱালী দল আহি ইয়াত অংশগ্ৰহণ কৰিছে আৰু খুব সুন্দৰভাৱে খেল প্ৰদৰ্শন কৰা আমাৰ পৰিলক্ষিত হৈছে। আৰু যি ৰিচিপ্টছ অৰ্গেনাইজিং কমিটি, তেখেতসকলেও যথেষ্ট কষ্টৰে এই খেলখন সুন্দৰ কৰাৰ বাবে পদক্ষেপ হাতত লৈছে। প্ৰতিযোগিতাৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকে অসম অলিম্পিক সন্থাৰ উপসভাপতি মুৰলীধৰ চৌধুৰী, অসম ৰাজ্যিক বেচা কিনা নিগমৰ অধ্যক্ষ অশোক সিংভি, অসম উচু সন্থাৰ সম্পাদক ৰঞ্জিত বৰকে ধৰি অন্যান্য বিষয়ববীয়াসকল। ৰাজ্যিক প্ৰতিযোগিতাখন সফলভাৱে সামৰণি পৰাত সদৌ অসম হেণ্ডবল সন্থাৰ সম্পাদক উত্তম ব্ৰহ্মৰ প্ৰতিক্ৰিয়া এনেধৰণৰ। এবাৰ বিশেষকৈ আমি ক'ব লাগিব যে হেণ্ডবল খেলৰ প্ৰতি যিটো মানে আমাৰ প্ৰসাৰতা আছিল তাৰ এটা আমি উত্তৰণ দেখা পাইছোঁ। যিহেতু এবাৰ 19টা জিলা দলে, বিশেষকৈ সাব জুনিয়ৰ পৰ্যায়ত 19টা জিলা দলে অংশগ্ৰহণ কৰাটো উল্লেখযোগ্য ঘটনা। ইয়াৰ পৰা আমি লক্ষ্য কৰিছোঁ যে আমাৰ বিভিন্ন জিলাত যে হেণ্ডবল খেলৰ প্ৰসাৰটো ইতিমধ্যে বাঢ়ি গৈছে। আশা কৰোঁ অহা বছৰ যাতে আৰু অন্য জিলালৈও মানে সাব জুনিয়ৰ পৰ্যায়ৰ খেলুৱৈ আহি পিনে আমাৰ আগন্তুক যিটো সাব জুনিয়ৰ প্ৰতিযোগিতা হ'ব সেইখনত অংশগ্ৰহণ কৰিব। তো আমি ভাবিছোঁ কি যে অসমত হেণ্ডবল খেলৰ যিটো প্ৰসাৰতাৰ কাৰণে অসম হেণ্ডবল সন্থাই চেষ্টা কৰি আছিল তাৰ এটা এই প্ৰতিযোগিতাৰ পৰা ভাবিছোঁ যে আমি এটা সাফল্য লাভ কৰিছোঁ আৰু ভৱিষ্যতলৈ ভাবিছোঁ ইয়াতকৈ আমি আৰু বেছি সাফল্য লাভ কৰিম। ৰাজ্যত ক্ৰমাগতভাৱে হেণ্ডবলৰ প্ৰসাৰ বৃদ্ধি পাইছে। এইবাৰ আন্তঃজিলা হেণ্ডবলত ল'ৰাৰ 19টা আৰু ছোৱালীৰ 13টা দলে যোগদান কৰিছে। আয়োজক প্ৰাগজ্যোতিষপুৰ জিলা হেণ্ডবল সন্থাৰ সভাপতি প্ৰফুল্ল তালুকদাৰ দীৰ্ঘদিন ধৰি হেণ্ডবলৰ সৈতে জড়িত হৈ আছে। তেওঁৰ অভিমত এনেধৰণৰ। আমাৰ কিছুমান ডেকা ল'ৰাই মানে অলপ সহায় সহায় কৰিছে আৰু অসম হেণ্ডবল সন্থাৰ তৰফৰ পৰা সহায় সহযোগ কৰিছে। মই অসমৰ হেণ্ডবলৰ উত্তৰণৰ কাৰণে আমাৰ জিলাখন 88ত গঠন হৈছে, তেতিয়াৰ পৰা মই হেণ্ডবলৰ লগত লাগিয়ে আছোঁ, এৰা নাই, নিশ্চিতভাৱে মই হেণ্ডবলতে লাগিয়ে আছোঁ। এই এইখন খেলপথাৰ প্ৰাগজ্যোতিষপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰ, ইয়াতে হেণ্ডবলৰ প্ৰেক্টিচ হয়? হয়। কিমান ল'ৰা ছোৱালী আহে আমাৰ ইয়াতে প্ৰেক্টিচত? 70ৰ আপ হয়, 80 পায় গধূলি হ'লে পায়, সৰু সৰু। কিন্তু আমাৰ ডাঙৰ চাম মানে নাইকিয়া হৈ গ'ল বিভিন্ন চাকৰি তাকৰি কোম্পানী চম্পানীত। সৰুৰ পৰা আমি গ্ৰাছ লেভেলৰ পৰা টীমবিলাক ল'ৰা ছোৱালীক উলিয়াইছোঁ, কাৰণ সিহঁতে ভৱিষ্যতৰ যেন এজন ভাল খেলুৱৈ হ'ব পাৰে তাৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আগন্তুক দিনত প্ৰাগজ্যোতিষপুৰ দলে অধিক উন্নত প্ৰদৰ্শন যে আগবঢ়াব তাত কোনো সন্দেহ নাই, কাৰণ এই খেলপথাৰত নিতৌ চলে হেণ্ডবল প্ৰশিক্ষণ। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱ বৰাৰ সহযোগত উদয় বৰগোহাঁই, ৰিপৰ্ট অল ইণ্ডিয়া স্পৰ্টছ।
আছে।